Hi guys, welcome back to my YouTube channel Coaching Zone. Sotosoti hokol aji tomalokor sorolo unnati ami class 9 english textbook or follow pora kobita agborhai loiso aru kobita tor nam hol the lake ale of Innisfree. Ore sotosoti hokol jimanai ami manu jatidu আগবাঢ়ি গৈ আছোঁ, আমাৰ উন্নতি হৈ গৈ আছে, আমি সিমানে বিভিন্ন ক্ষেত্ৰত আমি কিছু কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আমি চাৰিওফালে কোলাহলৰ মাজত জীয়াই থাকিবলগীয়া হৈছে। গাড়ী মটৰ, উৰাজাহাজ, কল কাৰখানা, এনেকুৱা ধৰণৰ বিভিন্ন বস্তুৰ পৰা উজগৰ হোৱা শব্দ বা অন্য কিছু প্ৰাকৃতিক দুৰ্যোগ, এই সকলোবোৰ শব্দই বা অন্য কিছু হুলস্থুলৰ দ্বাৰা আমি দিনক দিনে নিজকে অশান্তি অনুভৱ কৰি আছোঁ আৰু নিজকে অসুস্থও অনুভৱ কৰি গৈ আছোঁ। আৰু এই কবিতাটোত সেয়েহে কবিয়ে কি বিচাৰিছে যে তেওঁ যিটো এটা চহৰৰ যিটো এটা হুলস্থুলীয়া পৰিৱেশ, গণ্ডগোলীয়া পৰিৱেশ, সেই পৰিৱেশটোৰ পৰা তেওঁ আঁতৰত যাব বিচাৰিছে আৰু আঁতৰত গৈ তেওঁ কেনেকুৱা ধৰণে এখন নিৰ্জম ঠাই, এটা লেক, লেক বুলি ক'লে এটা হ্ৰদ বুজায়, হ্ৰদ এখন, আৰু সেই হ্ৰদখন আছিল ক'ত, Innisfree নামৰ ঠাইখনত। আৰু কবিয়ে কৈছিল যে এই Innisfree নামৰ ঠাইখন অতিকৈ শান্তিময় আছিল, খুব পিচফুল আছিল বুলি কৈছিল, আৰু কবিয়ে তাত গৈ তেওঁৰ গোটেই জীৱনটো অতিবাহিত কৰিব বিচাৰিছিল। আৰু সেইখিনি কথা আমাৰ এই কবিতাটোৰ মাজেৰে কবিয়ে ক'ব বিচাৰিছে। আৰু এই কবিতাটোৰ দ্বাৰা আমি এটা ষ্ট্ৰং মেছেজ পাওঁ যে আমাক কিহৰ প্ৰয়োজন, শান্তিৰ প্ৰয়োজন। আমাৰ চাৰিওফালৰ পৰিৱেশত বৰ্তমান যেনেকুৱা ধৰণৰ এটা পৰিৱেশে বিৰাজ কৰি আছে, সেই পৰিৱেশটো হয়তো আমাৰ বাবে উপযুক্ত নহয়। গতিকে আহাচোন এতিয়া আমাৰ কবিতাটোত প্ৰথমতে কি কৈছে সেইখিনি কথা জানি লওঁ, এইখিনি প্ৰথমতে কি কৈছে আমি চাই লওঁ। গতিকে এইখিনিত কবিয়ে কৈছে যে দিছ ৱেল নন পয়েম এক্সপ্ল'ৰ দ্য পয়েটছ লংগিং ফৰ দ্য পিচ এণ্ড ট্ৰেংকুৱেলিটি অফ Innisfree, এ প্লেচ ৱেৰ হি স্পেণ্ট এ লট অফ টাইম এজ এ বয়। গতিকে কবিতাটোত কবিৰ সেই Innisfree নামৰ শান্তিময় যিখন ঠাই আছে, সেই ঠাইখনত যাবলৈ তেওঁৰ কিমান হেঁপাহ আছিল বা তেওঁ ইচ্ছা কৰিছিল, সেইখিনি কথা ব্যক্ত কৰিব খুজিছে। আৰু তেওঁ কেনেকুৱা ধৰণে তাত তেওঁৰ সেই সময়খিনি অতিবাহিত কৰিব বিচাৰিছিল এজন ল'ৰা হিচাপে। আৰু তাৰপিছত কৈছে যে দিছ পয়েম ইজ এ লিৰিক্স, আৰু এইটো এটা আচলতে কবিতাটো এটা লিৰিক্সে হয় বুলি কৈছে। এতিয়া আমি কবিতাটোৰ মাজলৈ আহিছোঁ। প্ৰথম যিটো ষ্টেঞ্জা, সেই ষ্টেঞ্জাটোত কি কৈছে আমি প্ৰথমতে সেইখিনি ষ্টেঞ্জাটো প্ৰথমতে ৰিড কৰি লওঁ, তাৰপিছত আমি তাৰ ভিতৰৰ কথাখিনি বুজিবলৈ চেষ্টা কৰিম। গতিকে ইয়াত যিটো প্ৰথম ষ্টেঞ্জা, তাত কবিয়ে লিখিছে যে আই উইল এৰাইজ এণ্ড গো নাও এণ্ড গো টু Innisfree এণ্ড এ স্মল কেবিন বিল্ড ডিয়াৰ অফ ক্লে এণ্ড ৱেটেলছ মেড। কবিয়ে কৈছে যে মই এতিয়াই উঠিম আৰু তালৈকে যাম, অৰ্থাৎ ক'লৈ যাব, Innisfreeলৈ যাব, আৰু গৈ তেওঁ তাত কি কৰিব, এটা স্মল কেবিন, সৰু এটা কেবিন সাজিব বুলি কৈছে। তেওঁৰ কাৰণে কিহেৰে সাজিব, ক্লে এণ্ড ৱেটেলছ মেড, অৰ্থাৎ তেওঁ ক্লে মানে বোকা আৰু ৱেটেলছ মানে কাঠেৰে তেওঁ কি কৰিব বিচাৰিছে, তেওঁৰ কাৰণে এটা তাত সৰু কেবিন বনাব বিচাৰিছে। নাইন বিন ৰজ উইল আই হেভ ডেয়াৰ এ হাইভ অফ হানি বি এণ্ড লিভ এলোন ইন দ্য বিলাউ গ্লেড। কৈছে যে মই তালৈকে গৈ তাত তেওঁ নশাৰী বিনৰ গছ ৰুব বুলি কৈছে। আমি যে বিন খাওঁ, এটা পাচলি হয়, আৰু সেই বিনৰ গছ নশাৰী তেওঁ ৰুব বুলি কৈছে। আৰু লগতে তাত তেওঁ এখন হাইভ, কিহৰ হাইভ মানে মৌচাক, মৌচাক এখন লগাব য'ত তেওঁ কি কৰিব, মৌমাখি পুহিব। আৰু তেওঁ কৈছে যে এণ্ড লিভ এলোন ইন দ্য বিলাউড গ্ৰেড, আৰু তেওঁ তাত অকলেই বাস কৰিব সেই মৌমাখিৰ গুণগুণনিৰ মাজত, অৰ্থাৎ তেওঁ সেই তেনেকুৱা ধৰণৰ এটা শান্তিময় পৰিৱেশৰ কথা বৰ্ণনা কৰিব বিচাৰিছে যিটো আছে Innisfree। তাৰপিছত আমাৰ নেক্সট ষ্টেঞ্জাটোত আমাৰ কি কৈছে,
And I shall have some peace there, for peace comes dropping slow, dropping from the fields of the morning dew, where the cricket sings. কৈছে যে and I shall have some peace there, আৰু মই তাত কিছু শান্তি পাম, আৰু শান্তিটো সদায় কি লাহে লাহে হয় বা লাহে লাহে পায় বুলি কৈছে। তাৰপিছত কৈছে যে dropping from the veil of the morning, যে ৰাতিপুৱাৰ যিখন পৰ্দা, সেই পৰ্দাখন যেতিয়াই আঁতৰাই পেলাম, to where the cricket sings, য'ত ক্ৰিকেট অৰ্থাৎ কুচিৰিঙাই গাই থাকিব বুলি কৈছে। Dear, midnight all a glimmer, আৰু তাত যিটো ৰাতি হ'ব, সেই মাজনিশাটো সদায় ঢিমিকি ঢিমিকি জ্বলি থাকিব, and noon a purple clip, আৰু কৈছে যে যিটো আমাৰ দিন হ'ব, সেইটো নীলাসেউজীয়া নীলাসেউজীয়া হ'ব বুলি কৈছে, আৰু উজ্জ্বলিত হৈ থাকিব, and evening full of limits wing, আৰু যিটো আমাৰ ইভিনিং অৰ্থাৎ আমাৰ যিটো আমাৰ সন্ধিয়াৰ সময় বুলি কওঁ, সেই সন্ধিয়াৰ সময়টো আমাৰ লিমিটছ এটা চৰাই, সেই চৰাইৰ পাখিৰে অৰ্থাৎ সেই চৰাইৰে পৰিপূৰ্ণ হৈ থাকিব বুলি কৈছে কবিয়ে। তাৰপিছত আমাৰ তিনি নম্বৰ ষ্টেঞ্জাটোলৈ আহিছোঁ। গতিকে আমাৰ শেষৰ ষ্টেঞ্জাটোত কৈছে যে আই উইল এৰাইজ এণ্ড গ' নাও ফৰ অলৱেজ নাইট এণ্ড ডে আই hear the lake water leaping with low sounds by the shore. কৈছে যে মই তাত কি কৰিব বিচাৰোঁ, তাত মই উঠিম আৰু যাম, আৰু মই তাত কি কৰিব বিচাৰোঁ, দিনে ৰাতি থাকিব বিচাৰে, অৰ্থাৎ কবিয়ে তাত সদায় থাকিব বিচাৰে। তাৰপিছত কৈছে যে আই হিয়াৰ দ্য লেক ৱাটাৰ লিপিং, লিপিং মানে সৰু সৰুকৈ খুন্দা মাৰি থকা, ক'ত খুন্দা মাৰি থকা বুলি কৈছে, উইথ ল' চাউণ্ডছ বাই দ্য শ্ব'ৰ, এই হ্ৰদৰ পাৰত খুন্দা মাৰি থকা শব্দ শুনিবলৈ পাইছিল কবিয়ে। তাৰপিছত কৈছে যে হোৱাইল আই ষ্টেণ্ড অন দ্য ৰোড ৱে অৰ অন দ্য পেভিলমেণ্টছ গ্ৰে আই হেয়াৰ ইট ইন দ্য ডিপ হাৰ্ট ক'ৰ, কৈছে যে যেতিয়াই মই ৰাস্তাৰ কাষত থিয় হ'ল, অৰ্থাৎ কবিয়ে এতিয়া তেওঁৰ যিটো চহৰৰ পৰিৱেশ সেইটো বৰ্ণনা কৰিছে, যেতিয়াই মই ৰাস্তাৰ কিনাৰত থিয় দি থাকোঁ, কি বুলি কৈছে, পেভিমেণ্টছ গ্ৰে অৰ্থাৎ গ্ৰে কালাৰৰ ৰাস্তাৰ কাষত যেতিয়া মই থিয় দি থাকোঁ, তেতিয়া মই কি কৰোঁ, আই হেয়াৰ ইট ইন দ্য ডিপ হাৰ্ট স্ক'ৰ, মই হৃদয়ৰ এটা কোণেৰে এইটো বাৰ বাৰ শুনি থাকিবলৈ ইচ্ছা কৰোঁ, অৰ্থাৎ কবিয়ে যেতিয়া চহৰত থাকে, এই এনেকুৱা ধৰণৰ এটা পৰিৱেশ কবিয়ে পাবলৈ খুবেই ইচ্ছা কৰে, আৰু কবিৰ যিটো ইচ্ছা এনেকুৱা ধৰণৰ এটা পৰিৱেশত জীয়াই থাকিবলৈ, সেইটো এই শেষৰ আমাৰ যি দুটা বাক্য, এই বাক্য দুটাৰ দ্বাৰা আমি অতি ভালদৰে বুজি পাওঁ। গতিকে এইখিনি আছিল আমাৰ কবিতাটোৰ মূল কথা, আৰু কবিতাটো লিখিছিল উইলিয়াম বুটলাৰ ইয়েটছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে আশা ৰাখিছোঁ এই কবিতাটো অতি ভালদৰে বুজি পাব, আৰু যদিহে বুজি পাইছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিবা, আৰু লগৰীয়াবোৰে পাবলৈ প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিবা। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।